এতিয়া প্ৰথমতে দিব মছলাখিনি ভালদৰে আপোনালোকে ধুই ল'ব মছলাখিনি দি দিম ইয়াতে এইখিনি আৰু লগতে দিব লাগিব স্লাইচ কৰি থোৱা এনেকৈ স্লাইচ কৰি থোৱা পিঁয়াজ এইখিনি প্ৰায় 5 মিনিট সময় ভাজিলোঁ আপোনালোকে পূৰা লৰাই থাকিব নহ'লে মানে এইটো মছলাখিনি লাগি ধৰাৰ চান্স থাকে কেতিয়াও কলখাৰখিনি দিয়া আগত নিমখ নিদিব কলখাৰখিনি দি পেলাইহে আপোনালোকে নিমখটো দিব তো ইয়াতে 4-5 চামুচমান কলখাৰ দিছোঁ 5 চামুচৰ জোখৰ কলখাৰ আছে পানী এতিয়া দিব হোৱা নাই পানী দিবলৈ অকণমান টাইম আছে এতিয়া দিম ইয়াতে জোখ অনুযায়ী নিমখ এয়া জোখ অনুযায়ী দিছোঁ নিমখ যদি কম হয় পিছত দিম বাৰু প্ৰথমতে টেষ্ট কৰি চাম কাৰণ নিমখটো বেছি হ'লেতো মিলাব নোৱাৰি সেইকাৰণে অকণমান কমাই দিছোঁ খুব সঘনাই আপোনালোকে লৰাই থাকিব এতিয়া অকণমান সময় ভাজিম তাৰপিছত ইয়াতে দিব লাগিব আদা নহৰু আৰু কেঁচা জলকীয়া নিমখ দিয়াৰ পিছত 5 মিনিট সময় হ'ল এতিয়া দিব লাগিব ইয়াতে কেঁচা জলকীয়া আপোনালোকে যিমানটো জ্বলা খায় আপোনালোকে সিমানটো অনুসৰি দিব মই মাত্ৰ 2টা কেঁচা জলকীয়া দিছোঁ জলকীয়াখিনি পাৰিলে আপোনালোকে খুন্দিও ল'ব পাৰে তাৰপিছত দিব লাগিব আদা নহৰু অকণমান সৰহকৈ দিব সেইকাৰণে মই এটা সৰহকৈ দিছোঁ কাৰণ ইয়াত আদা নহৰু আৰু খাৰে ফ্লেভাৰটো দিব চ' সেইকাৰণে অকণমান আপোনালোকে আদা নহৰু সৰহকৈ দিব এতিয়া আকৌ এনেকৈ 5 মিনিটমান সময় ভাজিম আদা নহৰুৰ লগত তাৰপিছত দিব লাগিব ইয়াতে পানী আদা নহৰু দিয়াৰ পিছত 5 মিনিট সময় হৈ গ'ল ভজা আৰু এতিয়া দিম আমি ইয়াতে পানী মই গৰম পানী লৈছোঁ গৰম পানী দিলে এতিয়া উতলটো মানে মিক্স হৈ থাকিব একেটা টেম্পাৰেচাৰত থাকিব সেইকাৰণে গৰম পানী দিলে বেছি ভাল পানীখিনি আপোনালোকে মাংসখিনি ঢাক খোৱাকৈ দিব তেতিয়া বেছি ভাল হ'ব কাৰণ দাইলখিনিও আছে যিহেতু আৰু এই বস্তুটো মানে অলপ পনীয়া টাইপত নহয় অলপ ডাঠ টাইপত হয় বস্তুটো ডাঠ গ্ৰেভি ইমানখিনি পানী হৈ যাব মাংসখিনি ঢাক খোৱাকৈ পানীখিনি দিলে হৈ যাব এতিয়া ইয়াতে অন্য একোৱেই দিব নালাগে কেৱল মাত্ৰ সিজিবলৈ দিলে হ'ল আৰু মাজতে নিমখটো টেষ্ট কৰিম তাৰপিছত আমাৰ যি ৰেচিপি আছে সেয়া কমপ্লিট হৈ যাব দেখিবলৈ ধুনীয়া লাগিছে আৰু ধুনীয়া এটা গোন্ধ আহিছে আদা নহৰু যিহেতু দিয়া আছে লগতে কলখাৰ দিয়া আছে আৰু মচুৰ দাইলখিনি মাংসখিনি ভাজিলে তাৰ পৰা এটা ধুনীয়া গোন্ধ আহিছে এতিয়া ধুনীয়াকৈ উতলিবলৈ দিওঁ আৰু এয়া ফাইনেলি আমাৰ যি ৰাফাসকলৰ দৰে মচুৰ দাইলৰ লগত গাহৰি মাংস আছে সেয়া কমপ্লিট হৈ গ'ল এই যোনটো থিকনেছ দেখিছে ইমানটো মানে ৰাখিব আৰু অকণমান জাষ্ট সিজিব বাকী আছে সেয়া হ'লে হৈ যাব বুজিছেনে আৰু নিমখটো টেষ্ট কৰিছিলোঁ খাবলৈও বহুত টেষ্টি হৈছে আদা নহৰু ধুনীয়া ফ্লেভাৰ দিছে মচুৰ দাইলৰো ধুনীয়া ফ্লেভাৰ আছে মাংসও আছে চব বস্তু জোখতে হৈছে পিঠা শাকৰ লগত যেনেকৈ মানে যেনেকৈ আপোনাৰ পিঠাগুড়িৰ লগত যে গাহৰি মাংসটো বনায় তেনেকুৱা টাইপৰ লাগিছে দেখিবলৈ আৰু খাৰ দিলে যিহেতু ইয়াত হালধি দিয়া নহয় সেইকাৰণে কালাৰটো এনেকুৱা টাইপত হ'ব এনেকুৱা টাইপত কৰিব একেবাৰে পনীয়াও নহয় একেবাৰে ডাঠো নহয় দেখিছেনে এয়া চাওক আৰু এতিয়া আমি টেষ্ট কৰিমগৈ